মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যোৱাকালি তোমালোকক অনুশীলনী 2.2ৰ 3 নম্বৰ অংকলৈকে মই কৰি দিছিলো আৰু আজি তোমালোকক 4 নম্বৰ অংক কৰি দিবলৈ ওলাইছো। 4 নম্বৰ অংকটোত আছে, এখন আয়তকাৰ খেলপথাৰৰ পৰিসীমা 280 মিটাৰ আৰু ইয়াৰ দীৰ্ঘ প্ৰস্থৰ দুগুণতকৈ 2 মিটাৰ বেছি। খেলপথাৰখনৰ দীৰ্ঘ আৰু প্ৰস্থ উলিওৱা। এতিয়া প্ৰথমতে চাবা কাৰ লগত কোন জড়িত হৈ আছে। যেনে ইয়াত কোৱা হৈছে যে ইয়াৰ দীৰ্ঘ প্ৰস্থৰ দুগুণতকৈ 2 মিটাৰ বেছি, গতিকে আমি প্ৰস্থ যদি এক্স ধৰো তেতিয়া দীৰ্ঘটো উলিয়াবলৈ সহজ হ'ব। সেইকাৰণে আমি লিখিম, ধৰা হ'ল প্ৰস্থ, ধৰা হ'ল প্ৰস্থ 1 মিটাৰ। এতিয়া দীঘ কিমান হব? দীঘ কি কৈছিলে আমাক? দীঘ প্ৰস্থৰ দুগুণতকৈ 2 মিটাৰ বেছি, অৰ্থাৎ প্ৰস্থৰ দুগুণ হলে 2x হব, সেয়ে 2x আৰু তাতকৈ 2 মিটাৰ বেছি, অৰ্থাৎ +2, এইটো মিটাৰ। এতিয়া তোমালোকে জানা যে আয়তৰ পৰিসীমা দীঘ আৰু প্ৰস্থৰ যোগফলৰ দুগুণ, অৰ্থাৎ আমি সূত্ৰটো এনেকে কওঁ, আয়তৰ পৰিসীমা সমান 2 × দীঘ প্লাছ প্ৰস্থ, আমি তেনেকে কওঁ। গতিকে আমি ইয়াতে যিহেতু 280 মিটাৰ পাইছো পৰিসীমা, সেয়ে আমি লিখিব পাৰো প্ৰশ্নমতে টু ইন্টু এক্স প্লাছ টু ইজ ইকুৱেল টু 280। এইখিনি হৈছে দীঘ আৰু এইটো হৈছে প্ৰস্থ, অৰ্থাৎ দীঘ আৰু প্ৰস্থৰ যোগফলৰ দুগুণ কৰিলে আমি পৰিসীমা পাওঁ। বা এইখিনি আমি সমাধান কৰিম, 2 × x আৰু 2x হয় 3x হ'ব, এইটো 3x + 2 ইজ ইকুৱেল টু 280। বা 6x + 4 ইজ ইকুৱেল টু 280। বা 6x ইজ ইকুৱেল টু 280 - 4। বা 6x ইজ ইকুৱেল টু 276। বা এক্স ইজ ইকুৱেল টু 276/6। বা এক্স ইজ ইকুৱেল টু কিমান হ'ব? 276ক 6ৰে আমি হৰণ কৰিম, 6ৰে 276ক হৰণ কৰিলে 6ৰে 27ত কিমান বাৰ যাব? 6 × 3 = 18, 6 × 4 = 24, 6 × 5 = 30 নাযায়, 6 × 4 = 24, 3 বাকী ৰ'ল আৰু ওপৰ বনাবিল 6, 6ৰে 36ক 6 বাৰ যাব, 6×6=36, এইটো শূন্য হ'ব, অৰ্থাৎ এক্সৰ মান পালোঁ 46। এতিয়া এক্সৰ মানে 46 পালোঁ, অৰ্থাৎ কি পালোঁ আমি? এক্সটো ধৰিছিলোঁ প্ৰস্থ, অৰ্থাৎ সেই খেলপথাৰখনৰ প্ৰস্থ হৈছে 46 মিটাৰ। এতিয়া এইটো মুচি দিছোঁ, এতেকে খেলপথাৰখনৰ প্ৰস্থ কিমান হৈছে? 46 মিটাৰ। তেতিয়াহ'লে দীঘ কিমান? দীঘ দিয়া আছিলে 2x + 2, দীঘ হ'ব কিমান? হ'ব 2 × ইয়াত এক্সৰ মান কিমান পাইছো? 46, গতিকে 2 × 46 প্লাছ 2 আছে 2 ইজ ইকুৱেল টু 2 আৰু 46ক পূৰণ কৰিলে কিমান হ'ব? 2×6=12, 2×2=1, 2×6=8+9+2=94, এইটো হৈছে মিটাৰ।
অর্থাৎ আমি কি পালো, প্রস্থ পালো 46 মিটার আর দিঘ পালো 94 মিটার। গতি তোমালে উত্তর লিখিবা, উত্তর দিঘ সমান 94 মিটার, প্রস্থ সমান 46 মিটার। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ পাঁচ নম্বৰ অংকলৈ। ইয়াত আছে দুটা অংক বিশিষ্ট সংখ্যা, তাৰ একক স্থানৰ অংকটো পাঁচ। সংখ্যাটো অংক দুটাৰ যোগফলৰ পাঁচ গুণ হলে সংখ্যাটো নিৰ্ণয় কৰা। আমি প্ৰথমতে ধৰিব লাগিব দহকৰ স্থানৰ অংকটো, ধৰা হ'ল দহকৰ স্থানৰ অংকটো এক্স। আমাক দিয়া আছে একক স্থানৰ অংকটো ফাইভ। লিখি তলো দিয়া আছে একক স্থানৰ অংকটো ফাইভ। এতিয়া সংখ্যাটো বুলি কৈছিলে আমাক, সেইকাৰণে আমি লিখিম সংখ্যাটো। সংখ্যাটো কি হ'ব, কি কৈছিলে, সংখ্যাটো 10x প্লাস 5। অর্থাৎ যদি দহক স্থানত x থাকে 10x হব, আর একক স্থানত যেহেতু 5 আছিলে সংখ্যাটো 10x প্লাস 5 হব। এতিয়া আমাক কোৱা হৈছিলে যে সংখ্যাটো অংক দুটার যোগফলৰ পাঁচ গুণ, অর্থাৎ এইখিনি এই অংক দুটার যোগফলৰ পাঁচ গুণ। গতিকে লিখিম প্রশ্ন মতে 10x প্লাস 5 ইজ ইকুয়েল টু কাৰ সমান, ইহন দুটাৰ যোগফলৰ পাঁচ গুণ, অৰ্থাৎ x প্লাস 5 ৰ পাঁচ গুণ, 5 ইনটু x প্লাস 5, বা 10x প্লাস 5 ইজ ইকুয়েল টু 5x প্লাস 25। নিশ্চয় বুজি পাইছা, 5 ৰ লগত x পূৰণ কৰিলে 5x, 5 ৰ লগত 5 পূৰণ কৰিলে 25, বা 10x মাইনাস 5x ইজ ইকুয়েল টু 25 মাইনাস 5, বা 10x ৰ পৰা 5x গলে 5x থাকিব, ইজ ইকুয়েল টু 25 ৰ পৰা 5 গলে 20 থাকিব, বা x ইজ ইকুয়েল টু 20 ডিভাইডেড বাই 5, বা x ইজ ইকুয়েল টু 4। এতিয়া x ইজ ইকুয়েল টু 4 ওলাল, অর্থাৎ কি ওলাল, দহক স্থানৰ অংকটো হৈছে 4। এতিয়া ইয়াৰ পৰা আমি একক স্থানৰ অংকটো উলিয়াম। একক স্থানৰ অংক তোমালোকক ইতিমধ্যে দিয়াই আছে, গতিকে একক স্থানৰ অংক উলিয়াবই নালাগে। আমি লিখিব লাগিব সংখ্যাটো, সংখ্যাটো উলিয়াম, কি আছিলে সংখ্যাটো, 10x প্লাস 5, গতিকে 10 ইনটু 4 প্লাস 5 ইজ ইকুয়েল টু, এইটো হ'ব 40 প্লাস 5 ইজ ইকুয়েল টু 45। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ মনত হয়তো সন্দেহ হ'ব পাৰে যে উত্তৰটো শুদ্ধ হৈছে নে ভুল হৈছে। কেতিয়াবা ছাত্ৰ-ছাত্ৰীসকলক আমি দেখা পাওঁ পৰীক্ষা হলত, তেখেতসকলে ওচৰত বেলেগৰ অংকৰ উত্তৰ যেতিয়া বেলেগ দেখে তেতিয়া নিজৰ অংকটো ভুল হোৱা বুলি সন্দেহ কৰে। সেইকাৰণে তোমালোকক সেই সন্দেহ দূৰ কৰিবৰ কাৰণে মই বুদ্ধি এটা দিছোঁ, ইয়াতেই তোমালোকে সেইটো চাব পাৰিবা যে অংকটো শুদ্ধ হৈছে নে নাই। আমাক যেনেকৈ কৈছিলে সেইমতে তোমালোকে কৰি চোৱা। আমাক কৈছিলে যে সংখ্যাটো অংক দুটাৰ যোগফলৰ পাঁচ গুণ, অৰ্থাৎ অংক দুটা আমি কি পালোঁ, 4 আৰু 5। গতিকে এই যিটো 45, এই 45টো কি হ'ব বুলি কৈছে, ইহঁত দুটাক যোগ কৰি পাঁচ গুণ কৰিলে সিমান হ'ব বুলি কৈছে। অংক দুটাৰ যোগফল, অৰ্থাৎ 4 প্লাছ 5, ইহঁত দুটাক যোগ কৰি তোমালোকে পাঁচ গুণ কৰি দিয়া, কি পাবা চোৱাচোন বাৰু। 4 প্লাছ 5 ইজ ইকুৱেল টু 9 ইনটু 5 কিমান হৈছে, 45। এইবাৰ আহিছোঁ ছয় নম্বৰ অংকটোলৈ। ইয়াত আছে এটা বিষম বাহু ত্ৰিভুজৰ প্ৰথম বাহু তৃতীয় বাহুতকৈ 2 চেণ্টিমিটাৰ বেছি আৰু দ্বিতীয় বাহু তৃতীয় বাহুৰ দুগুণতকৈ 5 চেণ্টিমিটাৰ কম।
ত্রিভুজটোৰ পৰিসীমা 29 সেন্টিমিটাৰ হলে বাহুবোৰৰ জোখ উলিওৱা। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে এই অংকটো কৰিবলৈ যোৱাৰ আগতে বিষম বাহু ত্রিভুজ সম্পর্কে অকমান জানিব লাগিব। বিষম বাহু ত্রিভুজ সেইবোৰ ত্রিভুজ যাৰ প্ৰতিটো বাহুৰ মাপ বেলেগ বেলেগ, আনহাতে ত্রিভুজৰ পৰিসীমা সমান, গোটেইকেইটা বাহুৰ মাপৰ যোগফলৰ সমান। এই দুটা কথা জনাৰ পিছত আমি অংকটো কৰিবৰ কাৰণে আগবাঢ়িব পাৰোঁ। আহাচোন এতিয়া আমি চাওঁ, ইয়াত চোৱা, প্ৰথম বাহু তৃতীয় বাহুতকৈ 2 সেন্টিমিটাৰ বেছি বুলি কৈছে, অৰ্থাৎ প্ৰথম বাহুৰ সম্পৰ্ক তৃতীয় বাহুৰ লগত আছে। তেনেদৰে দ্বিতীয় বাহু তৃতীয় বাহুৰ দুগুণতকৈ 5 সেন্টিমিটাৰ বেছি বুলি কৈছে, অৰ্থাৎ দ্বিতীয় বাহুটো তৃতীয় বাহুটোৰ লগত সম্পৰ্ক আছে। সেইকাৰণে আমি প্ৰথমতে ধৰিব লাগিব তৃতীয় বাহু। ইয়াত লিখি ল'ম সমাধান, ধৰা হ'ল তৃতীয় বাহুৰ মাপ x সেন্টিমিটাৰ। এতিয়া কি লিখিম, প্ৰথম বাহু তৃতীয় বাহুতকৈ 2 সেন্টিমিটাৰ বেছি আছিলে, সেইকাৰণে লিখিম প্ৰথম বাহুৰ মাপ x+2 সেন্টিমিটাৰ। আকৌ কৈছিলে তৃতীয় বাহুৰ দুগুণতকৈ 5 সেন্টিমিটাৰ কম, কোনটো কম, দ্বিতীয় বাহু, গতিকে দ্বিতীয় বাহুৰ মাপ হ'ব দুগুণতকৈ 5 সেন্টিমিটাৰ কম, অৰ্থাৎ 2x তকৈ 5 সেন্টিমিটাৰ কম, 2x-5। এতিয়া আমি ইতিমধ্যে গম পালো যে ত্ৰিভুজৰ পৰিসীমা কি হয়, তিনিটা বাহুৰ মাপৰ যোগফলৰ সমান, অৰ্থাৎ এই বাহুটোৰ মাপ, এই বাহুটোৰ মাপ আৰু এই বাহুটোৰ মাপ, এই তিনিটা বাহুৰ মাপ যোগ কৰিলে আমি 29 পাব লাগিব। সেয়ে আমি লিখিম প্ৰশ্নমতে x+x+2+2x-5=29 বা x+x+2+2x-5=29 বা ইয়াত 2, 1, 1, 4x হ'ব, 4x-3=29 বা 4x=29+3 বা 4x=9×12 হাতে গলে 2×3=32 বা x=32/4 বা x=4×8=32, অৰ্থাৎ 8। এতিয়া x=8 পালো, ইয়াৰ অৰ্থ হ'ল তৃতীয় বাহুৰ মাপ পোৱা গ'ল, তৃতীয় বাহুৰ মাপ হৈছে 8 সেন্টিমিটাৰ। এতিয়া এই তৃতীয় বাহুৰ মাপৰ পৰা আমি প্ৰথম বাহু আৰু দ্বিতীয় বাহুৰ মাপ উলিয়াব পাৰিম। প্ৰথম বাহুৰ মাপ কিমান হ'ব, 8+2=10 আৰু ইয়াত 2×8=16-5 কিমান হ'ব, 11। আমি এইখিনি কৰি দেখুৱাম, এতিয়া প্ৰথম বাহুটো হ'ব x+2=8+2=10 সেন্টিমিটাৰ আৰু দ্বিতীয় বাহুটো হ'ব 2x-5=2×8-5=16-5=11 সেন্টিমিটাৰ। অৰ্থাৎ উত্তৰ লিখিম, প্ৰথম বাহু সমান 10 সেন্টিমিটাৰ, দ্বিতীয় বাহু সমান 11 সেন্টিমিটাৰ আৰু তৃতীয় বাহু সমান 8 সেন্টিমিটাৰ।
মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকক তিনিটা অংক কৰি দিলোঁ। ইয়াৰ পিছত নতুন ভিডিঅ'লৈ মই তোমালোকৰ ওচৰলৈ আহিম। তোমালোকে এতিয়াও যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সেইসকলে ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, আৰু তোমালোকৰ যদি কিবা অসুবিধা আছে মোক কমেণ্ট কৰি জনাবা। ধন্যবাদ।